নমস্কাৰ সমূহ দৰ্শকক মই মোৰ বৈপ্লৱিক অভিনন্দন জনাইছো প্ৰিয় দৰ্শকসকল আজি সি এ এৰ বিৰুদ্ধে সকলো মানুহ অসমীয়া মানুহ আন্দোলনমুখী হৈছে গতিকে এই আন্দোলনৰ স্থলিতে প্ৰতিজন অসমীয়া মানুহে নিজৰ ভুলবিলাকো ভাবি চাওক নিজৰ ভুলবিলাক স্বীকাৰ কৰক কি কাৰণে অসমীয়া মানুহে বারে বারে আন্দোলনমুখী হ'ব লগা হয় এই ভুলটো আমাৰ জনসাধাৰণৰ ওচৰতে আছে জনসাধাৰণৰ মাজত আছে এই ভুলবিলাক আমাৰ জনসাধাৰণৰ মাজত আছে তাৰে মই এটা সৰু উদাহৰণ দিব খুজিছোঁ এই যোৱা বিগত দুটা নিৰ্বাচনত বিজেপি চৰকাৰে কংগ্ৰেছ চৰকাৰৰ সূতা আৰু কম্বলৰ ৰাজনীতি আৰু দুৰ্নীতি আঁতৰোৱাৰ কথা কৈছিল তাতে আমি বহুত আপ্লুত হৈছিলোঁ হয় দুৰ্নীতি আঁতৰাব কিন্তু একে সময়তে বিজেপি চৰকাৰে কিন্তু 15 লাখ টকাৰ প্ৰলোভনো দেখুৱাইছিল মানুহৰ একাউণ্টে একাউণ্টে 15 লাখ টকা আহিব গতিকে আমি জনসাধাৰণে দুৰ্নীতি ক'ত আঁতৰাবলৈ চিন্তা কৰিলোঁ আচলতে প্ৰকৃততে আমিচোন সূতা কম্বলৰ বাদ দি এই সূতা কম্বল আমিতো এতিয়া 15 লাখ টকা পাম এনেকুৱা এটা চিন্তাহে কৰা নিচিনা হ'ল গতিকে আমাৰ আচলতে উদ্দেশ্য দুৰ্নীতি আঁতৰোৱা নহয় আমাৰ উদ্দেশ্য আমি ক'ত বেছিকৈ লাভালাভ পাব পাৰোঁ সেই উদ্দেশ্যতহে আমি আচলতে ভোট চাগে দিওঁ গতিকে আমাৰ চিন্তাধাৰাৰ কোনো মানে এটা প্ৰিন্সিপলত আমি নচলোঁ আমাক দুৰ্নীতি যদি আমি ভাবোঁ নালাগে যদি দুৰ্নীতি আমি কাম্য নকৰোঁ যিকোনো চৰকাৰৰ ক্ষেত্ৰতে আমি দুৰ্নীতি মানে কৰিব নালাগিব বা তাত প্ৰশ্ৰয় দিব নালাগিব কিন্তু আমি ক'ৰবাত দুৰ্নীতিৰ কাৰণে আঁতৰি আহি আকৌ মানে বেলেগ এটাত দুৰ্নীতিতে লিপ্ত হ'লোঁ আৰু এইটোৰ কাৰণে বিজেপি চৰকাৰৰ দিনতো দুৰ্নীতি কোনো কাৰণতে নাটৰিল একেই দুৰ্নীতি এটা বেলেগ এটা দিশত বেলেগ এটা ফৰ্মত দুৰ্নীতি চলি থাকিল যদিও দুৰ্নীতি কৰা কিছু মানুহক তেওঁলোকে আটক কৰিছে গতিকে আমাৰ চিন্তাধাৰা সুস্থ কৰিব লাগিব আমি আচলতে বিজেপি চৰকাৰে তেওঁলোকৰ এজেণ্ডাত কিন্তু কৈছিলে নাগৰিকত্ব সংশোধনীৰ কথা কিন্তু আমাৰ সেইবিলাকৰ প্ৰতি কাণ দিয়াৰ কোনো সময় নাই মন কাণ দিয়াৰ আমি কি কৰিলোঁ 15 লাখ টকাৰ প্ৰলোভনতে আমি গুচি গ'লোঁ তাৰপিছত আমি কি পালোঁ 15 লাখ টকা নেপালেও সূতা কম্বলৰ 2000 টকাকে বহুতো হয়তো খেতিয়কে 2000 টকাকে সূতা কম্বলৰ পইচাটো পালে তেতিয়া লওঁতেতো আমি নক'লোঁ দুৰ্নীতি বুলি গতিকে মই আজি দুৰ্নীতিৰ ক্ষেত্ৰত বা চৰকাৰী যন্ত্ৰবিলাক তেনেকৈ চলে মই সেই কথাটো ক'বলৈ বিচাৰিছোঁ আৰু আমি জনসাধাৰণে চিন্তা নকৰাৰ কাৰণে তেওঁলোকে কি কৰে তেওঁলোকে ভাবিলে যে জনসাধাৰণে কি বিচাৰে এখন চৰকাৰৰ সদায় আশা আকাংক্ষা জনসাধাৰণৰ মানে চৰকাৰখনৰ এজেণ্ডাত মানে প্ৰতিফলিত হয় আৰু চৰকাৰসমূহে জানে আমাৰ মানুহে বেছিভাগে দুৰ্নীতি অনিয়ম এইবিলাকেই বিচাৰে সেইকাৰণে চৰকাৰী এজেণ্ডাবিলাকত কি হয় মানুহক প্ৰলোভন দেখুৱা তেওঁলোকে স্কিম লয় প্ৰলোভন দেখুৱাই স্কিম লয় আচলতে এই যিটো নিৰ্বাচন আহি আছে 21ত আমি যদি আকৌ আন্দোলন কৰিব নালাগে তেতিয়াহ'লে যি চৰকাৰে হওক তেওঁলোকে পূৰা গণতান্ত্ৰিক ভিত্তিত গণতান্ত্ৰিক প্ৰিন্সিপলৰ ওপৰত নীতি নিৰ্দেশনাৰ ওপৰত তেওঁলোকে এজেণ্ডা বনাওক তেওঁলোকে ৰাইজৰ সামূহিক উন্নতিৰ কাৰণে এজেণ্ডা বনাওক মানুহৰ চাকৰিৰ কাৰণে এজেণ্ডা বনাওক এখন আচলতে এজেণ্ডা কি এজেণ্ডা হৈছে এটা লক্ষ্য ৰাজনৈতিক দলবিলাকৰ এটা লক্ষ্য যে 5 বছৰত আমি ৰাইজক এইখিনি এইখিনি লক্ষ্যত উপনীত হোৱাম গতিকে 5 বছৰৰ পিছত সেই লক্ষ্যত উপনীত হ'লোনে নাই বা চৰকাৰখনে সেই লক্ষ্যত উপনীত কৰাব পাৰিলেনে নাই সেইবিলাকো জোখমাখ আমি ইলেকশ্যনৰ সময়ত নিৰ্বাচনৰ সময়ত কৰি চাব লাগে কিন্তু আমি কি কৰোঁ ৰাজনৈতিক দলবিলাকে প্ৰলোভন দেখুৱায় আৰু প্ৰলোভনত মানে যাৰ ফালে ওজন বেছি হয় আমি সেইফালে ভোট দিওঁ গতিকে আজি চৰকাৰ কিন্তু এই প্ৰশ্নটোৰ উত্তৰ আমাৰ হাতত নাই চৰকাৰে যে কৈছে এজেণ্ডাত আছিলে নাগৰিকত্ব সংশোধনী বিলখনৰ কথা
গতিকে আমি সেইখিনি আমি সেইটো কথা চিন্তা নকৰিলোঁ গতিকে চাওক ৰাইজ দুখ কাৰ গাত এই ইলেকশ্যনৰ সময়ত ৰাজনীতিৰ সময়ত আমিয়ে কি কৰোঁ আমি এই নিৰ্বাচনত উঠা এই ৰাজনৈতিক নেতাবিলাকক ধনী ধনী মানুহেই কিনি থৈ দিয়ে গতিকে জিকাৰ পিছত তেওঁলোকৰ বিৰুদ্ধে মাত মতাৰ কোনো অধিকাৰ নাথাকে নিৰ্বাচনত যোনে যিমান খৰচ কৰিব পাৰে আমি তেওঁৰ ফালেহে বেছি যাওঁ গতিকে অহা নিৰ্বাচনত যাতে কোনো মানুহেই যাতে তেনেকুৱা ধৰণৰ চিন্তাধাৰাৰ দ্বাৰা পৰিচালিত নহয় সকলোৱে যাতে সকলো ৰাজনীতিবিদেও ওলাই আহক কেনেকৈ জনসাধাৰণৰ কাম কৰিব সকলো ৰাজনীতিবিদ মানে তেওঁলোকে এনেকুৱা প্ৰাৰ্থী নিৰ্বাচনত দিয়ক যি শিক্ষিত আৰু নিকা ভাৱমূৰ্তিৰ হ'ব গতিকে এইখিনিকে ক'লোঁ আজি সকলো আন্দোলনস্থলীত আমাৰ মানুহে যদিহে স্বীকাৰ নকৰে নিজৰ ভুলবিলাক যদিহে শুধৰাই নলয় তেতিয়াহ'লে আৰু এইটোৱেই হ'ব আমাৰ শেষ আন্দোলন আমাৰ শক্তিও নাথাকিব আৰু আমাৰ কোনো ৰাইট নাথাকিব আন্দোলন কৰা এইখিনিকে ক'লোঁ আজিলৈ আহোঁ ধন্যবাদ।